বহু দিনৰ মূৰত আজি এপাক ওলাই আহিছোঁ। ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথেৰে আমি আগবাঢ়ি আছোঁ টিগাৰু ফাললৈ। হঠাৎ আহি গ'ল বৰষুণ জাক। অলপ ৰ'ব লগা হ'ল। যদিও মোৰ লগত ৰেইনকোট আছিল, লগৰজনৰ ওচৰত নাছিল, আৰু পাছত দুজন আহিছিল, সেই দুজনৰ ৰেইনকোট নাছিল। এয়া আমি আগবাঢ়িছোঁ টিগাৰু চাহ বাগানৰ পাৰে পাৰে আমাৰ লক্ষ্যস্থলীলৈ, আমচিং ৱাটাৰফললৈ। টিগাৰুৰ পৰা প্ৰায় 10 কিলোমিটাৰ সোমোৱাৰ পিছত এয়া আমচং টি ষ্টেট। কিছু সময় বাগানৰ সৌন্দৰ্য উপভোগ কৰি কেইখনমান ফটো উঠি আমি আমাৰ যাত্ৰা আকৌ আৰম্ভ কৰিলোঁ আমচং টি ষ্টেটৰ পাৰে পাৰে পাহাৰৰ সৌন্দৰ্যৰ মাজে মাজে। সঁচাকৈয়ে বহুত সুন্দৰ ঠাই, বহুত ভাল লাগিল। এনেকুৱা সুন্দৰ ঠাই আছে বুলি ভবাই নাছিলোঁ। ইমান ওচৰতে আছিল, অথচ ইমান দিনে দেখাই নাছিলোঁ। পাৰিলে আপোনালোকেও আহিব। টিগাৰুৰ পৰা প্ৰায় 10 কিলোমিটাৰমান দূৰত্বতে আছে এই ঠাইখন। এয়া আমচিং ৱাটাৰফললৈ যোৱাৰ পথ, আৰু মাত্ৰ 1 কিলোমিটাৰ আঁতৰতে আছে আমচিং ৱাটাৰফল। আগতে কাহানি অহা নাই, চাওঁচোন। এই আহি পাই গ'লোঁ। এইখন ওচৰতে এখন ৰিজৰ্ট আছে। ৰিজৰ্ট ৰেষ্টুৰেণ্ট নাজানো, মুঠতে ৰিজৰ্ট চাগে। ভিতৰখনটো খুব ধুনীয়া। এইটো হৈছে আমচিং ৱাটাৰফল। ইয়াৰ পৰা নেদেখি ভিতৰলৈ যাব লাগিব। ভিতৰলৈ গ'লেহে আচল ভিতৰলৈ উঠিব টান পায় নাযায় পাহাৰ টান পায়। চমু ৰাস্তাটো বৰ্তমান বন্ধ কৰি থোৱা হৈছে। এতিয়া আমি ফৰেষ্ট কেম্পৰ ভিতৰেদি হৈ সোমাইছোঁ। আৰু ইয়াত 4টা বজালৈহে এলাও আছে। 4টা বজাৰ আগতেই ওলাই আহিব লাগিব, যিহেতু ইয়াত হাতীৰ অলপ সমস্যা আছে। 4 বজাৰ পিছত হাতী ওলায়। গতিকে আপোনালোকে আহিলেও অলপ সোনকালে আহিব, যাতে 4 বজাৰ আগতে ইয়াৰ পৰা ওলাই যাব পাৰে। আমি এইখিনিতে অলপ সময় ৰ'লোঁ, ল'ৰাজনৰ লগত কথা পাতিলোঁ। মানে ৱাটাৰফলত ছোৱালী মানুহ গা ধুই আছিল, হয়তো কাপোৰ সলাই আছিল, গতিকে আমি অলপ ৰৈ দিলোঁ। তাৰপৰা লাহে লাহে নামি আহিছোঁ। এইখিনিতে এটা বম জমনি হৈ গ'ল, কিন্তু ভিডিঅ'টো কৰিব নাপালোঁ। সি ভাবিছিল নেকি শিলটো পিছল নহয় বুলি, পৰি গ'ল। ৱাটাৰফলটো দেখি মন সামৰিব নোৱাৰিলোঁ, গতিকে আমি গোটেইকেইজনে গা ধুবলৈ ৰেডি হৈ গ'লোঁ। ভিডিঅ' হৈ আছে, ভিডিঅ' হৈ আছে। ময়ূৰ পাখি হোৱা নাই মোৰকে পইচা গাই চাম্পকে পৰিলে। বন্ধুৰ লগত ঘূৰাৰ মজাই বেলেগ, এটা এক্সট্ৰা আনন্দ আছে। বাই বাই।